আজি চল্লিছ বছৰীয়া অধ্যয়ন গৱেষণা আৰু ত্ৰিছ বছৰীয়া সংগ্ৰামী ধাৰাৰে আমি মিয়া শব্দটো মানে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছোঁ আৰু আমি যিটো সংগঠন কৰিছোঁ অসম মিয়া অসমীয়া পৰিষদ তাৰ সংবিধানমতে মুছলমানখিনি সদস্য আৰু অন্য কমিউনিটি ইয়াৰ উপদেষ্টা গতিকে আমি জন্ম লগ্নৰ পৰাই য'ত মিয়া থাকিব তাত অসমীয়া আৰু য'ত অসমীয়া থাকিব তাত মিয়া সেই মিয়াটোহে আমি আনি প্ৰতিষ্ঠা কৰিছোঁ কিন্তু যোৱাকালি আমাৰ দৃষ্টিকো হৈছে দৃষ্টিগোচৰ হৈছে যে বদৰুদ্দিন আজমলে মিয়া এম পি বনাব আৰু মিয়া ভাষা পাৰ্লামেণ্টত ক'ব আৰু মিয়া নহ'লে গুৱাহাটী নচলে মিয়া নহ'লে অসম নচলে এই ধৰণৰ যি অদ্ভুত কথা কৈছে প্ৰথম কথা হৈছে দীৰ্ঘসময়ৰ সংগ্ৰামত মিয়া পৰিষদক বা মিয়াক সদায় তুচ্ছ তাৎ্ছিল্য কৰি মিয়াসকলক পোন্ধৰ বছৰে বদৰুদ্দিনৰ ইউ ইউ ডি এফে বিধ্বস্ত কৰি পেলাইছে এতিয়া আকৌ মিয়াসকলৰ ডিঙিক এটা ৰাজনীতি আৰম্ভ কৰিছে আৰু মিয়া শব্দটো আনি হিন্দু মুছলমানৰ ৰাজনীতিত ব্যৱহাৰ কৰিছে ক'ত পালে এই অধিকাৰ বদৰুদ্দিনে মিয়া পৰিষদক এই কেতিয়াওতো ছাপৰ্ট কৰা নাছিল মিয়াক চাপোৰ্ট কৰা নাছিল আজি মিয়া শব্দটো উঠি আহিছে এটা প্ৰতিষ্ঠা লাভ কৰিছে অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ মাজত ইয়াৰ গ্ৰহণযোগ্যতা আহিছে ইয়াৰ সুযোগ লৈ মিয়াক ব্যৱহাৰ কৰি মিয়াক ডিঙিকাটা ৰাজনীতি আৰম্ভ কৰিছে এই কথাটো আমি কোনো পদ্ধ সহ্য কৰিব নোৱাৰোঁ আমাক সেই মিয়া নালাগে যি মিয়াৰ আমি জন্মই দিয়া নাই কোন মিয়া য'ত মিয়া থাকিব তাত অসমীয়া থাকিব য'ত অসমীয়া থাকিব তাতেহে মিয়া থাকিব সেই মিয়াহে আমি জন্ম দিছোঁ এই হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ মিয়া আমি জন্ম দিয়া নাই এতিয়া কথাটো আমাৰ হৈছে এইটো লাষ্ট কথা যদি আমাৰ মিয়া মানুহৰ ইউ ডি এফক ভোট দিয়াৰ বাহিৰে আৰু কোনো জেগা নাথাকে বুলি ভাবে তেতিয়াহ'লে আমি মিয়া সমাজক এই বুলিও আহ্বান কৰিবলৈ কুণ্ঠাবোধ নকৰোঁ যে প্ৰয়োজনে বিজেপিক সমৰ্থন কৰা আৰু বিজেপিয়ে তোমালোকৰ কি ন্যতা নীতিয়ে তাক আদায় কৰাৰ দায়িত্ব আমি মিয়া পৰিষদে ল'ম এই কথা স্পষ্ট আৰু এই কথাটো ক'ম যে অসমবাসী আপোনালোক সকলোৱে সজাগ হওক ওলাই আহক এই অসমত মিয়াৰে মিয়া শব্দৰে হিন্দু মুছলমানৰ ৰাজনীতি কৰা বদৰুদ্দিন আৰু তাৰ কোম্পানীক আমি পশুঘাট দি অসমৰ পৰা খেতি পঠাব লাগে কাৰণ আমি অসমক অসমীয়া জাতিৰ ওপৰত আক্ৰমণ হোৱা সেনে ৰাজনীতি আমাক নালাগে আৰু নগাঁও সমষ্টি নগাঁও সমষ্টিৰ ভিতৰত সোমাই আছে আমাৰ ঐতিহাসিক স্থল আপোনাৰ বৰ বৰদোৱা স্থান আৰু বৰদোৱাত যদি মিয়া এম এম পি হ'ব লাগে তেতিয়াহ'লে সেইজন হ'ব লাগিব মিয়া চান চাই গতিকে বদৰুদ্দিনে মিয়া চানচাই নাজানে মিয়া আমি কোন মিয়া এইটোত প্ৰতিষ্ঠা কৰিবলৈ গৈছোঁ তাকে নাজানে মাত্ৰ মিয়াৰ গৃহি গতা ৰাজনীতি হিচাপে হিন্দু মুছলমানৰ মানে বিভাজনৰ ৰাজনীতি গতিকে এই ৰাজনীতি অসমৰ পৰা উৎখাত কৰিব লাগে আৰু তাকেই আমি কৰিম আৰু ইয়াৰ কাৰণে মই যিটো কথা কৈছোঁ প্ৰয়োজনে মিয়াসকলে বিজেপিক সমৰ্থন কৰিবলৈ আমি ক'ম আৰু বিজেপি চৰকাৰে কেনেকৈ মিয়াক ন্যতা নিদিয়ে তাৰো দায়িত্ব আমি ল'ম এই কথা আমাৰ স্পষ্ট গতিকে বদৰুদ্দিন মুৰ্দাবাদ ইউ ডি এফ মুৰ্দাবাদ এই বদৰুদ্দিন অসমৰ পৰা এই মুহূৰ্ততে পলক নহ'লে মিয়া সমাজে তেওঁলোকক যে আক্ৰমণ কৰিব পহু খেদা দিব তাত কিন্তু কোনো সন্দেহ নাই মিয়াক লৈ ৰাজনীতি কৰিবলৈ দিয়া নহ'ব বিজেপিয়েও মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছিলে গুৱাহাটীত কোনো মিয়াক আচলতে ব্যৱসায় কৰিবলৈ নিদিওঁ বুলি মুখ্যমন্ত্ৰীগৰাকীয়েও খেদিম বুলি কৈছিলে কৈছিল আমিও শুনিছোঁ মুখ্যমন্ত্ৰীক আমি সমালোচনা কৰিছোঁ বিৰোধিতা কৰিছোঁ আৰু তেওঁ যিটো আমি শেহতীয়াকে যিটো বুজিলোঁ তেওঁ আচলতে কৈছিল মিয়াক সজাগ কৰাৰ কাৰণে কাৰণ মিয়া এনেকুৱা এটা ঘুমন্ত অৱস্থাত আছে যে মিয়াক লৈ কোনে কি ৰাজনীতি কৰিছে কোনে কেনেকৈ ব্যৱহাৰ কৰিছে মিয়াই সেই কথা নাজানে যাৰ কাৰণে শেহতীয়াকে তাৰ প্ৰমাণ হিচাপে সেইজন মুখ্যমন্ত্ৰীয়ে কৈছে মিয়াক মান্যতা দিবৰ কাৰণে বিধানসভাত প্ৰস্তাৱ আনিছে গতিকে ইয়াৰ পৰা স্পষ্ট যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মিয়াক গালি দিছিল মাছতে মিয়াক নিশেষ কৰাৰ কাৰণে নহয় মিয়াক সজাগ কৰাৰ কাৰণে আপুনি ক'ব বিচাৰে যে বিজেপিৰ লগতে থাকক মিয়া সকল নাই এইটো স্পষ্ট যদি এনেকুৱাকৈ মানে বদৰুদ্দিন আজমলে মিয়াৰ বুকুত বহি থাকি মিয়াক লৈ যদি ৰাজনীতি কৰি ইয়াত হিন্দু মুছলমান লগাই মিয়াৰ ডিঙি কাটে ৰাজনীতি কৰে তাৰপিছত মিয়াই কেনেকৈ ইউ ডি এফক সমৰ্থন কৰিব গতিকে যদি ইউ ডি এফক সমৰ্থন নকৰাৰ কাৰণে ফিল্ডত যদি মিয়াৰ পচন্দৰ কোনো প্ৰাৰ্থী নাই তেতিয়াহ'লে আমি দায়িত্ব লৈছোঁ বিজেপিকে সমৰ্থন কৰক আৰু তাৰ কাৰণে বিজেপি চৰকাৰে মিয়াৰ ন্যতা কেনেকৈ নিদিয়ে সেইটো আমি চাম আমি সেইটো দায়িত্ব ল'ম মুখ্যমন্ত্ৰীক আপোনালোকে সমৰ্থন জনাইছে নাই নাই মুখ্যমন্ত্ৰীক এক প্ৰকাৰে নহয় এই পৰিস্থিতি সাপেক্ষে এইটো কথা স্পষ্ট এইটো কথা স্পষ্ট সমৰ্থনটো আহিবই কাৰণ যেতিয়া মোৰ কোনো আপোন নাথাকে তেতিয়া আপুনি মোৰ শত্ৰু আছিল তেতিয়াহ'লে মই আপোনাকেই মোৰ আপোন কৰিবই লাগিব পৰিস্থিতি যদি সেনেকুৱা হয় আমি কিয় নকৰিম এইটো স্পষ্ট কথা